Namaskar dhokhokol, text manipulation or tutorial od apunak swagatam. E tutorial od ami hikim. Pathot text toyar kora, nirdishto akarot text toyar kora, text or fitarot image, perspective ot hirunam, cut out text. Tutorial to record kori boloi ami bebohar kori su Ubuntu Linux 12.04 operating system. Inkscape hongskoron 0.48.4, Inkscape khulok. প্রথমে আমি পাঠত টেক্সট তৈয়াৰ কৰা শিকিম টেক্সট টুলত টিপক কেনভাসত এই বাক্যটো লিখক স্পোকেন টিউটৰিয়েল ইজ এন অডিও ভিডিও টিউটৰিয়েল ফন্টৰ আকাৰ 20ত হ্ৰাস কৰক আমি আগৰ টিউটৰিয়েলত বেজিয়াৰ টুল ব্যৱহাৰ কৰি পাঠ তৈয়াৰ কৰা শিকিছো হে এইটো টিপক কেনভাসত টিপক আৰু টেক্সটৰ তলত পাঠৰ মতে এটা টিলডা আকাৰ তৈয়াৰ কৰক উভয় টেক্সট আৰু পাঠ নিৰ্বাচন কৰক টেক্সট মেনুত যাওক আৰু পুট অন পাঠ বিকল্পত টিপক লক্ষ্য কৰক যে পাঠ আমাৰ টেক্সটত গঠিত হৈছে এইবোৰ অনিৰ্বাচিত কৰিবলৈ কেনভাসৰ যিকোনো এটা জায়গাত টিপক টেক্সট টুল নিৰ্বাচন কৰক আৰু টেক্সটৰ আৰম্ভণিৰ পইণ্টত টিপক পাঠত টেক্সট বিনষ্ট কৰিবলৈ স্পেচ বাৰত টিপি কিছু স্পেচ দিয়ক এতিয়া পাঠ নিৰ্বাচন কৰক আৰু নোট টুলত টিপক হেণ্ডেলবোৰ ব্যৱহাৰ কৰি পাঠৰ আকাৰ হলাওক লক্ষ্য কৰক যে টেক্সট পাঠৰ আকাৰ হলুৱাৰ ওপৰত নিৰ্ভৰ কৰি হলাই পাঠৰ পৰা টেক্সট মুছি পেলাবলৈ টেক্সট নিৰ্বাচন কৰক টেক্সট মেনুত যাওক ৰিমুভ ফ্ৰম পাঠত টিপক চাওক যে এতিয়া পাঠ মুছি পেলোৱা হৈছে এই ক্রিয়া পূর্বাবস্থাত আনিবলৈ কন্ট্রোল জেড টিপক ইয়াৰ পিছত আমি এটা আকাৰত টেক্সট সনিবেশ কৰা শিকিম পলিগন টুল ব্যৱহাৰ কৰি এটা হৰভুজ আকক এতিয়া আমি হৰভুজত কিছু টেক্সট সনিবেশ কৰিম আমি আগতে সংৰক্ষণ কৰা লিবাৰঅফিচ ৰাইটাৰ ফাইলৰ পৰা কিছু টেক্সট কপি কৰিম টেক্সট নিৰ্বাচন কৰিবলৈ কন্ট্রোল এ আৰু তাক কপি কৰিবলৈ কন্ট্রোল সি টিপক এতিয়া ইংস্কেপ ইয়াত উভতি আহো টেক্সট টুলত টিপক টেক্সট পেস্ট কৰিবলৈ হেক্সাগন মানে হৰভুজৰ তলত কন্ট্রোল ভি টিপক উভয় টেক্সট আৰু হৰভুজ নিৰ্বাচন কৰক এতিয়া টেক্সট মেনুত যাওক ফ্লো ইনটু ফ্ৰেমত টিপক এতিয়া আমাৰ টেক্সট হৰভুজৰ ভিতৰত সনিবেশ কৰিছে সকলো টেক্সট দৃশ্যমান কৰিবলৈ ফন্টৰ আকাৰ 10লৈ হ্ৰাস কৰক ফ্লো অটোৰাবলৈ টেক্সট মেনুত যাওক আৰু আনফ্লোট টিপক লক্ষ্য কৰক যে টেক্সট অদৃশ্য হৈছে এই ক্ৰিয়া পূৰ্বাৱস্থাত আনিবলৈ কন্ট্রোল জেড টিপক এতিয়া আমি এটা ইমেজত টেক্সট তৈয়াৰ কৰো প্ৰথমে এটা ইমেজ ইম্পোর্ট কৰো ফাইলত যাওক ইম্পোর্টত টিপক আমি পিকচাৰ্ছ ফোল্ডাৰত এটা ইমেজ সংৰক্ষণ কৰিছো এতিয়া আমাৰ কেনভাসত ইমেজ আছে এইটোক নিৰ্বাচন কৰক আৰু অবজেক্ট মেনুত যাওক প্যাটার্ন আৰু অবজেক্ট টু প্যাটার্নত টিপক টেক্সট টুল ব্যৱহাৰ কৰি ইমেজৰ তলত স্পোকেন টিউটৰিয়েল লিখক এই টেক্সট বোল্ড কৰক অবজেক্ট মেনুত যাওক ফিল এণ্ড ষ্ট্ৰোক বিকল্পত টিপক ফিল টেবৰ তলত প্যাটার্নত টিপক এতিয়া ইমেজ টেক্সট তৈয়াৰ হৈছে ইমেজ বিনষ্ট কৰিবলৈ নোট টুলত টিপক আমি ইমেজত এটা বৰ্গাকাৰ আৰু বৃত্তাকাৰ হেণ্ডেল চাব পাৰো টেক্সটত ইমেজ ঘূৰাবলৈ বৃত্তাকাৰ হেণ্ডেলত টিপক এটাৰ মাপ পৰিৱৰ্তন কৰিবলৈ বৰ্গাকাৰ হেণ্ডেলত টিপক ইয়াৰ পিছত আমি পাৰ্সপেক্টিভত টেক্সট তৈয়াৰ কৰা শিকিম কেনভাসত স্পোকেন লিখক পাঠ মেনুত যাওক আৰু অবজেক্টটো পাঠত টিপক ইয়াৰ পিছত বেজিয়াৰ কাৰ্ভ নিৰ্বাচন কৰি পাঠ আঁকো তলত বাওঁফালৰ পৰা পাঠৰ অংকন আৰম্ভ কৰক বাওঁফালে বৃহত্তৰ আকাৰ সহ আৰু সোঁফালে সৰু এলেকা সহ পাৰ্সপেক্টিভত এটা আয়তক্ষেত্ৰ আঁকক প্ৰথমে টেক্সট নিৰ্বাচন কৰক আৰু তাৰ পিছত আয়তক্ষেত্ৰকাৰ পাঠ এক্সটেনশ্যনত যাওক মডিফাই পাঠত টিপক আৰু তাৰ পিছত পাৰ্সপেক্টিভত এতিয়া আমি দেখিম যে
text perspective ot drishyaman ulekho je text e arambhoni point loy aru pathor dih loy yapisot aru eta perspective ot text toyar koru canvas ot tutorial likhok path menu jauk aru object to pathot tipok bezier tool byabohar kori eta onurup perspective ot ayatokhetrokar path akok এবাৰ ওপৰত বাওকুনৰ পৰা আৰম্ভ কৰি ঘূৰিৰ কাটাৰ ফালে আগুৱাই যাওক প্ৰথম টেক্সট নিৰ্বাচন কৰক আৰু তাৰ পিছত পাঠ এক্সটেনশ্যনত যাওক মডিফাই পাঠ আৰু তাৰ পিছত পাৰ্সপেক্টিভত এতিয়া আমি দেখো যে ওপৰৰ পৰা তলৰ পৰ্যন্ত প্ৰদৰ্শিত টেক্সট চাও ইয়াৰ কাৰণ হ'ল টেক্সট পাঠৰ আৰম্ভ পইণ্টৰ ওপৰত নিৰ্ভৰ কৰি হাইবদ্ধ আছে অবশেষত আমি কাট আউট টেক্সট সম্পর্কে শিকিম এটা আয়তক্ষেত্র তৈয়াৰ কৰক আৰু আয়তক্ষেত্রৰ ওপৰত ইনস্কেপ লিখক উভয় নিৰ্বাচন কৰক পাঠ মেনুত যাওক ডিফৰেন্স বিকল্প নিৰ্বাচন কৰক কেনভাসত কি হয় লক্ষ্য কৰক আমি কাট আউট টেক্সট তৈয়াৰ কৰাৰ আৰু এটা পদ্ধতি শিকিম আৰু এবাৰ ইনস্কেপ লিখক অবজেক্ট মেনুত যাওক আৰু ফিল এণ্ড ষ্ট্ৰকত টিপক Stroke paint tabot jauk, flat color tipok. Stroke style tabot jauk, aru prosthor duit holauk. Fill tabot jauk, aru no paint dot tipok. Loikha korak je, eta cut out akar text dot gothita hoise, hongkitta koron koru, e tutorialot ami hikisu, pathot text toyar kora, nirdishto akarot text toyar kora, textor bhitorot image, perspectiveot hirunam, aru cut out text. ইয়াতে আপোনাৰ বাবে নিৰ্দেশিত কাম আছে এটা তৰংগায়িত পাঠত learn force using spoken tutorial text তৈয়াৰ কৰক bezier tool ব্যৱহাৰ কৰি এটা অসমকোণী চতুৰ্ভুজ আঁকক কোড ফাইলৰ পৰা টেক্সট কপি কৰক আৰু অসমকোণী চতুৰ্ভুজত পেস্ট কৰক এটা ৰঙীন ইমেজ inkscape text সন্নিবেশ কৰক পৰিপ্ৰেক্ষিত inkscape text তৈয়াৰ কৰক spoken tutorialৰ বাবে cut out text তৈয়াৰ কৰক আপোনাৰ সম্পন্ন কাম এই ৰকমেই হোৱা উচিত এই লিংকত উপলব্ধ ভিডিওটোৱে প্ৰকল্পক সাৰাংক্ষেপে বুজায় এইটো চাওক স্পোকেন টিউটৰিয়েল প্ৰকল্প দলে কৰ্মশালাৰ আয়োজন কৰে আৰু অনলাইন পৰীক্ষা পাছ কৰিলে প্ৰশংসাপত্ৰও দিয়ে বিস্তাৰিত তথ্যৰ বাবে আমালৈ লিখক স্পোকেন টিউটৰিয়েল প্ৰকল্প ভাৰত চৰকাৰৰ এনএমইএছটি এমএচআৰডি দ্বাৰা সমৰ্থিত এই বিষয়ত বিস্তাৰিত তথ্য এই লিংকত প্ৰাপ্তিসাধ্য এই টিউটৰিয়েলটোৰ শেষলৈ আহিছো IIT Bombay পৰা মই মৌসুমী মিধি এতিয়া আপোনাৰ পৰা বিদায় লৈছো যোগদানৰ বাবে ধন্যবাদ